হয় বন্ধুসকল আপোনালোকক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ স্বাগম জনালোঁ ইণ্ডিগো এয়াৰলাইনছ ৰিকুৱাৰ্টমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফাইভ ইণ্ডিগো এয়াৰলাইনছত পদ মুকলি হৈ আছে ভেকেঞ্চি এয়াৰপ'ৰ্ট জব ভেকেঞ্চি টু থাউজেণ্ড টুৱেণ্টি ফাইভ অৰ্গেনাইজেশ্যন ইণ্ডিগ' এয়াৰলাইনছ কি কি ইয়াত পোষ্ট মুকলি হৈ আছে চাওক পোষ্ট নেম কে বিন কিউ ফাইনেন্স কনচালটেণ্ট এক্সিকিউটিভ ফাইনেন্স ৰেভিনিউ অফিচাৰ এক্সিকিউটিভ কাষ্টমাৰ ছাৰ্ভিচ ৰেমচ চিকিউৰিটি কাষ্টমাৰ ছাৰ্ভিচ অফিচাৰ লুডিং টাইম ৰেম টু লোড অফিচাৰ টেন পি টি এছ গ্ৰাউণ্ড ষ্টাফ চিনিয়ৰ একজিকুটিভ ফ্লাইট ডিছপেচাৰ এচিষ্টেণ্ট টেকনিকেল অফিচাৰ কনচালটেণ্ট ইয়াত সকলোখিনি সকলো ধৰণৰ পোষ্ট মুকলি হৈ আছে বিভিন্ন ধৰণৰ পোষ্ট আছে ইয়াত ট'টেল পোষ্ট ভেৰিয়াছ এপ্লাইমত অনলাইন অনলাইন মাধ্যমেৰে আপোনালোকে এপ্লাই কৰিব পাৰিব হু কেন এপ্লাই অল ইণ্ডিয়া মেইল এণ্ড ফিমেল দুয়োটা কেটেগৰী এপ্পলাই কৰিব পাৰিব সমগ্ৰ ভাৰতৰ কাৰণে মুকলি হৈছে আছে ইণ্ডিগো এয়াৰলাইনছ ৰিকুৱাৰ্টমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফাইভ চেলাৰী এপ্ৰক্সিমেটলি ফৰ্টি ফাইভ থাউজেণ্ডলৈকে অৰ্থাৎ পঞ্চল্লিছ হাজাৰ টকালৈকে দৰমহা হ'ব এজ লিমিট বিচৰা হৈছে মিনিমাম এজ লিমিট ওঠৰ বছৰ অৰ্থাৎ ওঠৰ বছৰৰ পৰা আপোনালোকে এপ্লাই কৰিব পাৰিব মেক্সিমাম পঞ্চল্লিছ বছৰলৈকে এজ ৰিলেক্সেশ্যন ইজ এপ্লিকেবল এজ পাৰ ৰুলচ চৰকাৰী ৰোল অনুসৰি এজ ৰিলেক্সেশ্যনো থাকিব এপ্লিকেশ্যন ফিজ ইয়াৰ কাৰণে কোনো পে' কৰিব নালাগে ফ'ৰ জেনেৰেল অ' বি চি হওক বা এছ চি এছ টি পি ডব্লিউ ডি কেণ্ডিডেট হওক কোনেও এপ্লিকেশ্যন ফিজ ইয়াৰ কাৰণে পে' কৰিব নালাগে চিলেকশ্যন প্ৰচেছটো কেনেকুৱা ধৰণৰ হ'ব চাওক চিলেকশ্যন প্ৰচেছ হ'ব ইণ্টাৰভিউ গ্ৰুপ ডি ডিছকাশ্যন ইণ্টাৰভি জৰিয়তে চিলেক্ট কৰা হ'ব এডুকেশ্যন কোৱালিফিকেশ্যন ইয়াত কোনো ৰিটো নহয় দেখিছে আপোনালোকে ইণ্টাৰভিউৰ জৰিয়তে চিলেক্ট কৰা হ'ব এডুকেশ্যনত কোৱালিফিকেশ্যন বিচৰা হৈছে কেণ্ডিডেট শ্বুড হেভ পাছ টেন টুৱেলভ গ্ৰেজুৱেট ফ্ৰম ৰিকগনাইজ বৰ্ড বা ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা বা ইনষ্টিটিউটৰ পৰা পাছ কৰা বিচাৰিছে টেন পাছ টুৱেলভ পাছ অৰ্থাৎ টেন পাছ বা হাই ছেকেণ্ডেৰী পাছ বা গ্ৰেজুৱেশ্যন কৰা কেণ্ডিডেটেও এপ্লাই কৰিব পাৰিব ৰিক'গনাইজ বৰ্ড বা ইউনিভাৰ্চিটিৰ পৰা পাছ কৰা হ'ব লাগিব ইম্পৰ্টেণ্ট ডকুমেণ্টছ ডকুমেণ্টছ কি কি লাগিব চাওক ৰিজুম বা চি ভিখন লাগিব পাছপৰ্ট চাইজ ফটোগ্ৰাফ লাগিব চিগনেচাৰ লাগিব আধাৰ কাৰ্ড লাগিব এডুকেশ্যন চাৰ্টিফিকেট লাগিব কাষ্ট চাৰ্টিফিকেট লাগিব আৰু এজ প্ৰুফ চাৰ্টিফিকেট প্ৰয়োজন হ'ব হাউ টু এপ্লাই ফৰ ইণ্ডিগো এয়াৰলাইনছ ৰিক্ৰুটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ফাইভ কেনেকৈ এপ্লাই কৰিব লাগিব বা কেনেকৈ এপ্লাই কৰিব পাৰিব ইয়াত সকলোখিনি লিখা আছে কেণ্ডিডেট কেণ্ডিডেটছ প্লিজ ৰিড দ্য অফিচিয়েল নটিফিকেশ্যন কেয়াৰফুলি ফ্ৰম দ্য অফিচিয়েল ৱেবছাইট ইয়াত কেয়াৰফুলি সেইখিনি পঢ়ি ল'ব যিখিনি অফিচিয়েল ন'টিফিকেশ্যন আছে সকলোখিনি পঢ়ি ল'ব পঢ়ি ল'বলৈ ইয়াত কোৱা হৈছে ইফ ইট ইজ অনলাইন ভেকেঞ্চি ডেন প্লিজ ক্লিক অন দ্য লিংক গিভেন বিল' অৰ ভিজিট দ্য অফিচিয়েল ৱেবছাইট অফিচিয়েল ৱেবছাইট ভিজিট কৰি আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত ক'বলগীয়া বন্ধুসকল একোৱেই নাই সেইখিনিতো আপোনালোকে জানেই আৰু যেতিয়া অনলাইন আপোনালোকে লিংকটো পাই যাব ষ্টেপ বাই ষ্টেপ আপোনালোকে নিজে সকলোখিনি কথা বুজি পাই গৈ থাকিব সকলোখিনি আপোনালোকে ফিল কৰি গ'লেই হ'ল ষ্টাৰ্টিং ডেট ফৰ এপ্লাই অনলাইন অলৰেডি ষ্টাৰ্ট অলৰেডি ষ্টাৰ্ট হৈ আছে আৰু লাষ্ট ডেট কোনো ইয়াত মেনচন কৰা নাই আপোনালোকে সকলোৱে এপ্লাই কৰিব পাৰিব এপ্লাই কৰা লিংক মই ভিডিঅ' ডিছক্ৰিপশ্যনত দি থম আপোনালোকে তাৰ পৰা এপ্লাই কৰিব পাৰিব এপ্লাই কৰা যিটো লিংক হ'ব আপোনালোকে লিংকটোত ক্লিক কৰি দিব ক্লিক হিয়াৰ অপশ্যনটোত ক্লিক কৰি দিব ক্লিক হোৱাৰ অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত এনেকৈ পেজখন মুকলি হৈ যাব ইণ্ডিগ' যিটো অফিচিয়েল ৱেবছাইট হয় অফিচিয়েল ৱেবছাইটটো মুকলি হৈ যাব ইয়াত আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াত তেনে চিম্পল এপ্লাই কৰিবলৈ যদি এপ্লাই কৰিব নোৱাৰে নিশ্চয় কমেণ্ট কৰি জনাব বন্ধুসকল মই যিমান পাৰোঁ চেষ্টা কৰিব আপোনালোকক দেখুৱাই দিবলৈ ভিডিঅ'টো আজি ইমানেই আছিলে বন্ধুসকল যিসকল ইণ্টাৰেষ্ট হয় অতি সোনকালে এপ্লাই কৰি দিব যিহেতু নিজৰ মোবাইলৰ জৰিয়তে আপোনালোকে এপ্লাই কৰিব পাৰিব ভিডিঅ'টো শ্বেয়াৰ কৰিব কিবা সুধিবলগীয়া থাকিলে আকৌ এবাৰ কৈছোঁ মই কমেণ্ট কৰি জনাব আৰু এনেকুৱা ধৰণৰ আপডেটবোৰ পাই থাকিবলৈ আমি প্ৰতিদিনে আমাৰ চেনেলৰ জৰিয়তে জনাই থকা হয় বা ভিডিঅ' দি থকা হয় তাৰ কাৰণে প্ৰতিদিনে প্ৰতিটো আপডেট পাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ